Hey guys, to moi oxomiyat video ene nobona moi hindi te bonao to mane ki aru aji bonao baddho hisu karon eitu oxomor karone bonuaise actually mane jitu child marriage or heju problem to soli ase oxomor jitu case kal soli ase hetur bikhe alo kobol aisu ta mane child marriage kotha tu janibole hole prothome apunaloke janibale india ki soli ase bortoman bortoman india soli asil je keri mana gote soli sile je adani e এ শেয়ার মার্কেট টকা যেটু ইনভেস্ট কৰিছিল হে ইনভেস্ট কৰ মানে জি লুকসান হৈছে হে লুকসান ইমান খংকাত মানে লুকসান হৈছে যে পুৰা ইনডিয়া শেয়ার মার্কেট ডাউন হৈ গৈছে পুৰা আৰু হে আদানী লগত জড়িত আছিল আমাৰ নৰেন্দ্ৰ মোদী ভাৰতৰ প্ৰাইম মিনিষ্টাৰ তো হে মিনিষ্টাৰৰ মানে বস্তুটো কি হৈছে জানে নৰেন্দ্ৰ মোদী আদানীক সাপোর্ট কৰে আৰু হে কথাটো মানে এনেকা হেৰি হৈছে মানে এটো লুকুৱাই ৰাখিব কাৰণে আমাৰ অসমৰ মাননীয় হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াই সেইটো কথা লুকুৱাই ৰাখিব কাৰণে অসমত এনেকা এটা পৰিস্থিতি সৃষ্টি কৰিছে যি পৰিস্থিতি তাৰমানে মানুহে সেই আদানী কথাটো যাতে নাভাবে যাতে সেই আদানী কথাটো ভাবিকে মানুহ যাতে মাথা বেয়া নহয় সেইকাৰণে অসমত এইটো মানে চিচুৱেশ্যন এইটো আৰ্টিকেলটো অনা হৈছে যাতে চাইল্ড মেৰেজতে মানুহ ব্যস্ত থাকে আৰু আমাৰ হিমন্ত বিশ্ব শর্মা ডাঙৰে এইটোও জানে যে চাইল্ড মেৰেজৰ ধৰাসকলক বেছি দিনলৈকে তেওঁলোকে জেলত ভৰাই ৰাখিব নোৱাৰে সেইবাবে তেওঁলোকে কি কৰিছে এনেকুৱা এটা পৰিস্থিতি সৃষ্টি কৰিছে যাতে একশ্যনটো এনেকুৱা কাৰা লৈছে যাতে পটককৈ ধৰিকে পূৰা অসমত হালাচিলা কৰি দিব পাৰে যেনেকৈ ধৰি লওক আপোনালোকৰ শুনি আছে সাত বছৰ আঠ বছৰ পুৰণা বিবাহিত লোকসকলক ধৰা হৈছে সেইবোৰ কাৰণটো হ'ল যাতে হিমন্ত ইমান বুৰ্বক নহয় যে এইবিলাক কৰ্ডৰ কথাবিলাক নাজানিব জানে তেওঁ এইটো তেওঁ জানি বুজি কৰি আছে যাতে মানুহে এইবিলাকত ব্যস্ত হৈ থাকে আদানীৰ সেই কথাটোৰ পৰা আপোনাৰ মাইণ্ডটো ডাইভাৰ্ট কৰিব বিচাৰি আছে তো আপোনালোকে বুজিয়ে পাইছে চাগে হিমন্ত ইমান বুৰ্বক নহয় হিমন্ত বহুত ষ্ট্ৰং পলিটিচিয়ান হয় তেওঁ সব জানে তাৰমানে কি ক'ব আৰু কৰ্ডেও কালি কৈছিলে যে কৰ্ডৰ মানে যিজন উকিল এজনে কৈছিলে কালি হিমন্ত এইটো কি কাৰণে কৰিছে নাজানো না পপুলাৰিটি পাবৰ কাৰণে কৰিছে না পলিটিক্সৰ কাৰণে সেইটোতে মই অলপ ধৰিব পাৰিছোঁ যে পপুলাৰিটি যাতে অসমত যিটো পৰিস্থিতি সৃষ্টি কৰিছে তেওঁ ইণ্ডিয়াটো সেই সৃষ্টি কৰিব পাৰে যাতে তেতিয়া ইণ্ডিয়াৰ গোটেই মানুহ অসমৰ নিউজত ব্যস্ত হৈ থাকিব আৰু তেওঁলোকৰ মাইণ্ডটো আদানীৰ কথাৰ পৰা ডাইভাৰ্ট হৈ থাকিব তো আপোনালোকে বুজিয়ে পাইছে চাগে হিমন্ত এইবোৰ কিয় কৰি আছে তো অলপ পলিটিক্স মাথাটো খাটাব লগা হয় কেতিয়াবা মুঠতে ক'বলৈ গ'লে হিমন্ত বিশ্ব শর্মাই এটা গুলি দুটা স্বীকাৰ কৰি আছে দুটা স্বীকাৰ কৰিব গ'লে কেনেকুৱা হ'ল যিটো আদানীৰ কথাৰ পৰা আপোনাৰ মাইণ্ডটো ডাইভাৰ্ট কৰিলে আৰু ছেকেণ্ডলি কথাটো হ'ল চাইল্ড মেৰেজৰ পৰা যিটো বচাব লাগে সেইটোও কাম কৰি গৈ আছে যে একচুৱেলি ক'বলৈ গ'লে তেওঁ ওঠৰ বছৰত বিয়া হোৱা সকলোকো ধৰিছে সেইটো দেখাব বিচাৰিছে যে ছেকেণ্ড টাইম যদি এনেকুৱা কৰে তেতিয়া আপোনালোকৰ জীৱনদণ্ডী কাৰাদণ্ড হ'ব পাৰে তো একচুৱেলি এইটো হ'বও লাগে আচলতে মই হিমন্ত বিশ্ব শর্মাৰ যিটো হেৰি কৰিছে মই সেইটো পূৰা ছাপৰ্ট কৰোঁ আৰু একচুৱেলি ক'বলৈ গ'লে কিছুমানৰ ক্ষেত্ৰত বেয়াও হৈছে চ' যেনেকৈ ক'বলৈ গ'লে দুখীয়া আগতে হৈ যোৱাবিলাকো ধৰিব নালাগিছিল কিন্তু সেইটোতো ৰাজনীতিত পৰি যে মুঠতে আৰু কি ক'ব আৰু যেতিয়া আৰু যিটো চৈধ্য বছৰৰ তলত কিশোৰীক বিয়া কৰিছে মানুহবিলাকে সেইটোতো অভিয়াছলি ধৰিবতো লাগিবই আৰু হিমন্ত বিশ্ব শর্মাই যিটো পদক্ষেপ লৈছে মই এইটোত ফুল ছাপৰ্ট দিওঁ আৰু আপোনালোকে যিবিলাকে স্বামীৰ কাৰণে কান্দি আছে সেইবিলাকে বেছি দিন চিন্তা কৰিব নালাগে কাৰণ এইটো কৰ্ডৰ বাহিৰত আৰু কৰ্ডত কৈছে এইটো ইৰৰ হৈছে এনেকৈ এখন FIRৰ জৰিয়তে আমি গোটেই অসমৰ হেৰিক ধৰিব নোৱাৰোঁ তো আপোনালোকে বেছি চিন্তা কৰিব নালাগে আপোনালোকে জানিলে চাগে কি কাৰণে কেনেকৈ কৰি আছে আৰু এইটো স্পেচিয়েলি মানুহবিলাকৰ মনটো ডাইভাৰ্ট হৈছেও সঁচাকৈ নিউজ চেনেলবিলাকো পূৰা সেইবিলাক নিউজকে দি আছে আদানীৰ কথা কোনো এতিয়ালৈকে ওলোৱাই নাই আৰু কেইদিনমান চলিছিলে খুব বেছি কিন্তু নাই এতিয়া আৰু নাই আৰু আদানীৰ কথাটো মানে পূৰা ডাইভাৰ্ট কৰি দিছে তো হিমন্ত বিশ্ব শর্মাৰ মাথাক মানিব লাগিব দেই গাইছ